দেখিলে গাৰ নোম শিয়ৰি উঠা এটা দৃশ্য। ডিঙিত জীৱন্ত খাপ লৈ মঞ্চত ভাৱৰি আহিব। বুকুত ভয় তথাপি জলক নপৰা চকু। আহি গল শিৱ, ডিঙিত নৃত্য সাপৰ। ইফালে শিৱৰ অৰ্ধাংগিনী, পাৰ্বতীৰো ভয় শিৱৰ কাষ চাপিবলৈ। সাপ বুলি ক'লে হয়তো হাত জাপ মাৰে আপুনি। তেনেস্থলত ডিঙিত সাপ এডাল মেৰিয়াই ভাওনাত নৃত্য আৰু অভিনয় কৰাৰ কথা আপুনি ভাবিব পাৰেনে? পিছে এনে এক অকল্পনীয় কামেই কৰিলে বিশ্বনাথৰ দক্ষিণ ভিৰগাঁৱৰ যুৱক অজয় দাসে। চাওক ডিঙিত কেনেদৰে এডাল জীৱন্ত সাপ মেৰিয়াই শিৱৰ ভাও দিছে এই অজয়ে। গীতৰ তালে তালে সহশিল্পীৰ সৈতে সুন্দৰকৈ নৃত্যও কৰিছে মহাদেৱৰূপী অজয় দাসে। ভগৱানৰ প্ৰতি থকা ভক্তিভাৱেৰে মহাদেৱৰ ভাওটোক দৰ্শকৰ আগত ফুটাই তুলিবৰ বাবে জীৱন্ত সাপ ডিঙিত লৈ ভাও দিলে এই যুৱকজনে। মই ভাও, ভয় আৰু ভক্তিত দুদিন এনাহৰ থাকি মই শিৱপাত লৈছোঁ, যাতে ৰাইজৰ সকলোৰে মন ভাল লগাবৰ কাৰণে। আৰু এয়া অৰিজিনেল সাপ লৈ মই শিৱৰ আজি অভিনয় কৰিম ভাওৰ। বিশ্বনাথত প্ৰথমবাৰ মই শিৱভাও লৈ পেলাই এয়া অৰিজিনেল সাপ লৈছোঁ। বিশ্বনাথৰ দক্ষিণ ভিৰগাঁৱৰ নামঘৰত আয়োজিত দূৰ্ণ পৰ্ব ভাওনা ফাকত এনেদৰে ডিঙিত জীৱন্ত সাপ মেৰিয়াই ভাও দিয়ে এই যুৱকজনে। এই বিৰল দৃশ্যই কেৱল বিশ্বনাথবাসীকেই নহয় সমগ্ৰ ৰাজ্যবাসীৰে এতিয়া দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। লগতে যুৱকজনৰ ভক্তিভাৱ আৰু সাহসৰ শলাগ লৈছে সকলোৱে। বিশ্বনাথৰ পৰা কাজী জেইতুল ইছলাম, ৰিপৰ্ট দ্য নিউজ প্লাছ।